আশা করো সকলের ভাল। তো আজি ভিডিওটো টপিকটো হৈছে এনডিআই আৰু ইউপিআইৰ মাজৰ ডিফাৰেন্স আৰু ইয়াৰ অলপ অলপ কথা। তো মই ভিডিওটো কৈ আছো, কিন্তু ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকে যদি মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেন্তে প্লিজ কৰি দিয়ক, আৰু সাবস্ক্রাইব কৰা আমাৰ কাষৰ যদি বেল আইকন থাকে নিশ্চয় প্ৰেছ কৰিব, যাতে মই আগলৈ নতুন নতুন ভিডিও মই পোনপ্ৰথমে আপোনালোকে পাব পাৰে। তো ফাৰ্ষ্টতে কৈ দিছো যে এনডিআই আৰু ইউপিআই এই দুটা হল মিত্ৰজোঁট। মিত্ৰজোঁট মানে কি, যত বহুত দল একলগ হৈ চৰকাৰ গঠন কৰা তাক মিত্ৰজোঁট বুলি কোৱা হয়। তো এনডিএ, এনডিএ ফুল ফর্ম টু হল ন্যাশনাল ডেমোক্রেটিক এলায়েন্স। ন্যাশনাল ডেমোক্রেটিক এলায়েন্স ইজ দ্য ফুল ফর্ম অফ এনডিএ। তারপর হল ইউপিএ, ইউনাইটেড প্রোগ্রেসিভ এলায়েন্স। ইউনাইটেড প্রোগ্রেসিভ এলায়েন্স ইজ দ্য ফুল ফর্ম অফ ইউপিএ। তো ফার্স্টতে আপনাদের জানি লোক যে এনডিএ গঠন করা হয়েছিল বিজেপির আন্ডারর, অর্থাৎ এনডিএ নেতৃত্ব দিছিল বিজেপিয়ে আৰু ইউপিএ নেতৃত্ব দিছিল কংগ্রেসে। প্রথমতে আমি কৈ আছো এনডিএর কথা। এনডিএ ফর্ম হয়েছিল 1998 চনৰ অটল বিহারী বাজপেয়ীর অধীনত, অর্থাৎ অটল বিহারী বাজপেয়ী 1998 চনৰ এই এনডিএ টো ফর্ম কৰিছিল। এনডিএ ফর্ম কৰাৰ পিছতে এনডিএ চৰকাৰ ক্ষমতালৈ আহিছিল, কিন্তু ক্ষমতালৈ অহাৰ পিছত এবছৰ পিছতে এ আই ডি এম কে নিজৰ সমৰ্থন ঘূৰাই লোৱাৰ বাবে এই চৰকাৰখন তললৈ নামি আহিছিল। যদিও 1999 চনৰ বহুতো সৰু সৰু ক্ষত্ৰিয় দল লগ হৈ বিজেপি চৰকাৰ আকৌ ওপৰলৈ উঠিছিল। তো তেতিয়াৰ পৰা এনেদৰে চৰকাৰখন চলি আছিল। তাৰপিছত প্ৰথমতে ইয়াৰ সদস্য আছিল 13 জন। 13 জন সদস্যৰে এই এনডিএ দলটো গঠন হৈছিল, আৰু বৰ্তমান ইয়াৰ অধ্যক্ষ হৈছে যে অমিত শাহ। অমিত শাহ বৰ্তমান এনডিএৰ অধ্যক্ষ। তাৰপিছত আহি গল ইউপিএ। ইউপিএ ফৰ্ম হৈছিল, অৰ্থাৎ গঠন হৈছিল 2004ত। ইউপিএ গঠন হোৱাৰ কাৰণটো আছিল 2004ত কোনো এটা দলে বহুমত লাভ কৰিব পৰা নাছিল, আৰু এই বহুমত লাভ কৰিব নোৱাৰাৰ ফলত কংগ্ৰেছে নিজৰ চৰকাৰ গঠন কৰিবৰ বাবে ইউপিএ গঠন কৰিছিল, আৰু ইউপিএ গঠন কৰাৰ পিছতে দুবছৰলৈ এই ক্ষমতাত থাকে। তো বৰ্তমান ইউপিএৰ অধ্যক্ষ হল ৰাহুল গান্ধী। ৰাহুল গান্ধী বৰ্তমান অধ্যক্ষতা কৰি আছে ইউপিএ। তো ভিডিওটো চাই আপোনালোকে নিশ্চয় গম পালে যে আচলতে এই এনডিএ আৰু ইউপিএ এটা মিত্ৰজোঁট হয়, আৰু ইয়াৰ ডিফাৰেন্সবোৰ কি। বহুতে হয়তো ভাবে যে কংগ্ৰেছ বহুত পুৰণি দল, সেইবাবে ইয়াৰ, অৰ্থাৎ ইয়াৰ নেতৃত্বত থকা ইউপিএ দলটো বহুত পুৰণি, আগতে গঠন হৈছে ইউপিএ ছিষ্টেমটো। কিন্তু নহয়, এইটো পিছত গঠন হৈছে 2004ত, আৰু ইয়াৰ পৰিৱৰ্তে বিজেপি গঠন হৈছিল 1998 চনত। তো এইখিনি আছিল ভিডিঅটো চাই, যদি ভাল পালে তেন্তে লাইক কৰক, শ্বেয়াৰ কৰক, কমেণ্ট কৰক। ঠিক আছে ফ্ৰেণ্ডছ, নাও বাই বাই, টেক কেয়াৰ।